স্বাগত করুচি আপনার নতুন নিযুক্তি অপডেট কো রেষ্ট্রেশন অফিস তরফর ওড়শা সরকার দ্বারা নয় নিযুক্ত আডভটাইজমেন্টটি আসি যাইছে কি জেলা রেজিস্ট্রেশন অফিসে নিওরে আপনার নিযুক্তি পাই এপিছি ফিজ দেওয়া পড়ব না সমস্ত ফ্রি অফ কষ্ট আবেদন করবে কমপ্লিটলি আপনার কম রখা যাই নোটিফিকেসন মাধ্যমে আমি আজ আলোচনা করা কিন্তু আপন মানে কমিটি জাঁবে তারিটেলসগুলো প্রথমে সে বিষয়ে জাঁবা দরকার দেখন্তু এই অল অশাৰ কাণ্ডিডেট বহুত মেল ফিমেল পকাই পাৰিব যদি চিলেকশন হেওচোন সুখ প্ৰতী মাছৰে দহ হাজাৰ ৰ অধিক পেমেণ্ট মিলি পাৰিব ত'লে আচন্তু আপেক্ষা নকৰি এই ৰেজিষ্ট্ৰেচন অফিচ বিষয়ে কমপ্লিট ইনফৰ্মেচন আমি আলোচনা কৰিব তাৰপিছত ভিডিঅ'টি লাইক এবাৰ কৰি নিক দিন এইভ লাটেষ্ট জব্ৰ ইনফৰ্মচন পাই চেনেলটো সবসক্ৰাইব কৰি বেল আইকন কু প্ৰেছ কৰি ৰখু আপোন মান সুবিধাপাই আমাৰ এক টেলিগ্ৰাম গ্ৰুপ বি ৰচি যদি আপোনাৰ এই পৰ্যন্ত জইন হৈনা ভিডিঅ'ৰ ডেছক্ৰিপশন কু আ যাওঁ ডাইৰেক্ট লিংক গুড়িক ৰছে যেতিয়া সি এতি জইন হেব প্ৰত্যেক দিন কিছু ছনফৰ্মচন অপডেট আপোনাৰ ফ্ৰী অফ কষ্ট জাতিপাৰিব লক্ষ্য কৰোঁ এই ভিডিঅ'ৰ ডেছক্ৰিপচন ডাইৰেক্ট আপ্লাই লিংক ৰেধ্যমেৰে নচেত ইমিডিয়েটি গুগুলক আছিল চৰ্চ বক্সৰে আৰবী ক্ৰিয়েটিভ চেনেল ডট ই নচেত আৰট ব্লগ ডট কম লেখি সৰ্চ কৰবে অফিচিয়ল পেজু ইমিডিয়েটলি আপোনাৰ আচিবাৰ অঁ দেখোন তলবটু স্কল কৰিলে এতিয়া আপোনাক ৰেজিষ্ট্ৰেচন অফিচৰ প্ৰপৰ ফৰ্ম আপোনাক মিলিব যা মাধ্যমৰে কি আপোনাৰ কনফৰ্ম হৈ পাৰিব কি ইজিবল অ কি নাই সব কিছু ইনফৰ্মেচন ফ্ৰী অফ কষ্টলি লেখা যায় নোটিফিকেসটি কু আপন প্রপরলি পাইপারে দেখুন আপনার ডাইরেক্ট লিঙ্ক সহিত নোটিফিকেসন প পিডিএফগুড়ি মহজুদ রয়েছে আপনার আসতু আবেদন করে নেবে তাহলে এর ক্রাইটে দেখন্তু এই নোটিফিকেসনটি অফিসিয়াল তরফ যেহেতু রিলিজ করা যাই এইটা আপনার ভদ্রক ডিস্ট্রিক্ট তরফ আসি যাইসা গভর্নমেন্ট তরফ ভদ্রক ডিস্ট্রিক্টে নিযুক্তিপ্রেম অল ওড়শা কু নোটিফিকেসনটি জারি করা যাইছে যাকি ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰেচন অফিচে নিযুক্তি পাই ভদ্ৰক ডিষ্ট্ৰিক্ট তৰফু অৰ্গানাইজেচন ৰজিষ্ট্ৰেচন অফিচ গভমেণ্ট অফ উড়া অল অশাৰে কাণ্ডিডেট মানে পকাই পাৰিব বহুত মেল এণ্ড ফিমেল পোষ্ট কথা যদি কয় দেখন্তু ট'টালে আপোনাৰ সাতগোটি পোষ্ট ভেকেন্সী ৰছে যদি চিলেকচন হেওচোন এভ্ৰি মন্থে টেন থাউজেণ্ড লেখাই মিলিপাৰিব আভৰেজ আপোনৰ এসপিৰিয়েন্স হ'ল গুড ছালী ইনক্ৰিজমেণ্ট সৈতে মিলিব আপ্লিকেসন মোড সমস্ত অফলাইন রখে নিয়রে পোস্ট অফিস ভিজিট করিবে সেটি গলাপরে নিজর ডকুমেন্ট সহিত স্পিড পোস্ট নহলে রেজিষ্ট পোস্ট মাধ্যমে পঠাইপারে ডাইরেক্ট পোস্টাল আড্রেসটিকে আপনার জনাই দেবি কিন্তু ওয়েট করতু কিছু সময় পরে কমপ্লিটলি আপনার জাঁপারে দেখুন এখন কিছু ফিজ দেওয়া পড়বন যেহেতু অল ওষা ক্যাডিডেট মানুষ সে হায়ারিং করছে ফ্রি অফ কষ্টে পকাইবে আ মনে রাখুন গভর্নমেন্ট পিওন সহ নাইট ওয়াচম্যান কম সুইপর পোস্টপ্রাই ভেকেন্সি আসি যাই যেটা কি গভর্নমেন্ট পিওন কার্যরত রয়েবে এই পোস্টগুড়ক নিয়ে সাতটি পোস্ট ভেকেন্সি আসিছে কিন্তু ডিফরে ব্লক আপনার মিলি দেখুন যেতবেলা আপনার প্রপরলি নোটিফিকেসনটি কু জাঁবে তাপরে বুঝিপারে সিলেকশন প্রোসিজর এপ্রেম কিছু বি একজামিনেসন রি ওনী মার্ক বেসিস ওইথ স্ট লিষ্টেড যে স্ট লিষ্টেড হয়ে থাকবে সেম ডকুমেন্ট ভেফিকেসনায় ডক যাব তাপরে যদি সঠিক হুয়ে সে ডকুমেন্ট কিছে কিছু ওরজিনাল কন্টেন্ট সহ তাহলে সে পোষ্টিং দিয়ে যাব সেই সময়ের কেউ ডকুমেন্টগুড়ি আপনার নেওয়া দরকার দেখুন আবেদন তো সময়ের নিজের ফর্ম্যাট সহিত ক্লিফিকেসন সার্টিফিকেট কেস রেসডেন্ট সার্টিফিকেট সহিত আইডি প্রুফ ଯଦି ଆପଣ ସିଲେକ୍ସନ୍ ହୁଅନ୍ତି ତ ସେଠି ଆପଣଙ୍କୁ ସବୁ କିଛି ଏଇ ଯାହା କିଛି ରେଜିଷ୍ଟ୍ରେସନ୍ ଫର୍ମାଟ୍ ଭାବନା ପଠାଇଛନ୍ତି ଏଇ ନିଯୁକ୍ତି ପାଇଁ ତାହେଲେ ତାର କିଛି ଓରିଜିନାଲ୍ ଡକ୍ୟୁମେଣ୍ଟ ଗୁଡ଼ିକ ନେଇ ଯିବା ଦରକାର କିନ୍ତୁ ପଠାଇବା ସମୟରେ ସମସ୍ତେ ମନେ ରଖନ୍ତୁ ଜେରେକ୍ସ କପି ଗୁଡ଼ିକ ହିଁ ପଠାଇବେ ଓରିଜିନାଲ୍ ପଠାନ୍ତୁନି ଏଇ ଜବ୍ ନୁହେଁ ଯେତେ ସାରା ଜବ୍ ଆପଣଙ୍କର ଆଗକୁ ଆସୁଛି ସବୁ କିଛି ଜବ୍ର ଫର୍ମାଟ୍ ଯଦି ଆପଣ অফলাইন থ্রো পঠা দিয়ে সেগুলো জেরেক্স রয়েছে আবশ্যক বিকজ ওরজিনাল কন্টেন্ট পঠাইলে হুয়ে তো আউ কি রিসিভ করপার সে কমপ্লিটলি যেতবে আপনার সিলেকশন হচ্ছে সেই সময় ওরিজিনালটি শো করবে এই নিযুক্তটি কু পক হলে যদি আপনার মিনিমম এজ অঠার বর্ষ তাহলে আপনার নিযুক্তি পাইবে তাহলে আপনার জাঁ মেক্সিম এজ পঁষি পর্যন্ত

এসপেৰিয়েন্স চাৰ্টিফিকেট আৱশ্যকতা ৰোঁ এই নিযুক্তি সেই মানে যোন মানে আগৰ একচৰকাৰী চাকি পাইছে তোমাক ৰিটায়াৰমেণ্ট বি কৰিছে দেখোন যদি আপোনাৰ ওৱান ইয়াৰ পৰাই বি গভমেণ্ট চাকৰি ওহৰি নিশ্চিত আপোনাৰ এই জবাই পকাই পাৰিব বিকজ ৰিটায়াৰড পাই এইটে পৰ্চনাল ৰয়াৰমেণ্ট ৰোঁ যোনটাকি আপোনাৰ কণ্ট্ৰেকচেল বেচিছৰে ৰ

ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰেচন অফিচ ভদ্ৰক চেভেন ফাইভ চিক্স ৱান ডবল জিৰ' দেখোন এইটাক লেখি ৰখন্তু যেতিব কমপ্লিটলি আপোনাৰ জানিব আবেদন কৰিব আপোনাৰ ইলিজিবল অন্ত এই অনুসাৰে পঠাই পাৰিব কেমিতি আবেদন কৰিব অফিচিয়ল নোটিফিকেচনটি তাই দৰকাৰ দেখোন অলৰেডি আপোনাক কৈচাৰি আমাৰ অফিচিয়েল টেলিগ্ৰাম গ্ৰুপে জইন হলে মিপাৰিব নচেত ৱেবছাইট্ৰে আছিলে মিলি যাব এই আপোনাক নোটিফিকেচন পি ডি এফৰ ফৰ্মি যাব ত'লে অফিচিয়ল ৱেবছাইট কু আপোনাৰ ভিজ কৰি পাৰিব যা কি ভদ্ৰক ডিষ্ট্ৰিক্টৰ ৰ ভদ্ৰক ডট এন আই চি ডট ইন পেজ কোন যেতিয়া আছুচি ৰকুৱাৰমেণ্ট নোটিফিকেশ্যনটি আপোনাক কমপ্লিটলি মিলি যাব দেখোন আডভৰ্টাইজমেণ্ট ৰখাইছো আডভৰ্টাইজমেণ্ট ফৰ দি ৰয়াৰমেণ্ট অফ ৰিটায় ক্লাছ আই ভি এমপ্লয়িজ ডিষ্ট্ৰিক্ট ৰেজিষ্ট্ৰেচন অফিচ য' মানে আগুৰু এক গভৰ্ণমেণ্ট চাকি ওহৰি যে কোনো ভাৱে ৰিটায়াৰড কৰি তো সেই মানুষকে নিযুক্ত দিয়া যফিসিয়াল নোটিফিকেসন কম্পিটলি মেনশন করা যাইছে ফ্রেসর মানি রহব না বিকজ আপনার এইটা এম্পলয়ী মানি আসি যাই যে রিটায়ার্ড পড়ছেন দেখুন এ শেষ তারিখ রয়েছে মার্চ থার্টি এই মাছ লাস্ট ডেট রয়েছে আপনার তিরিশ তারিখ সেমধ্যে পকাই নিবে চৌদ তিন যেটা কি মার্চ চৌদ্দ তারিখে আপনার আকটিভ হয়েছে কমপ্লিটলি আপনার মানে আবেদন নিশ্চিত করে পারবেন যদি আপনার ইলিজিবল হে না তাহলে সিনিয়রিটি মান পাখু আপনার সেয়ার করতো নিয় আপনার রেটিভ যেবি সে হুয়ে তো রিটায়ার্ড হয়ে পো সেই মানুষ উপযুক্ত পদবী ৰ কমপ্লিটলি আপোনাৰ নোটিফিকেচনটো ডাউনলোড কৰি ফৰৱাৰ্ড কৰোঁ সেনেকৈ কিছু আবেদন কৰি পাৰিব দেখন্তু এই ৰচি ৰেজ্ৰেচন অফিচৰ কিছু নোটিফিকেচন আডভৰ্টাইজমেণ্ট আডভৰ্টাইজমেণ্ট ফৰ দি ৰি এংগেজমেণ্ট অফ দি ৰি ৰটায়াৰ্ড আইফি এমপ্লয়জ এগেনষ্ট দি ফেকেন্স পোষ্ট অফ দি পিঅন নাইট ৱাচমেন কম স্বিপৰ ৰেজিষ্ট্ৰেচন ডিষ্ট্ৰিক্ট ৰদ্ৰক

দেখুন আপ্লিকেসন ফমটি মিলি যাচ্ছি এই সেকেন্ড পেজ রে এইটা প্রথমে প্রিণ আউট বাহার করা দরকার প্রিট আউট বাহার করিলা নিজ হ্যান্ড্রে ফিলপ করবে নিজ না প্রথমে আপনার ক্যাপিটাল লিটার লিখে দরকার তাপরে সব কিছু রনির লিটার লিখলে চলব আছে পর্সনাল ইনফর্মেসন প পুট করুক সার্টিফিকেট ফলো করে লিখে দরকার ফটোগ্রাফটি কু পেস্ট করি কালফিকেসন অপডেট দেবে পর্যাট আড্রেস দেখবে নিজের আধার কার্ডক ফলো করে আহ কিছু সে মগিচি আপোনালোকৰ এজুকেশ ফিল অপ কলপেৰে ডিক্লাৰেচন ৰিগনেচৰ অফ দ্য আপ্লিকেণ্ট কৰিবে প্লেষ্টেট পকাই কৰিবে এইটাই চিনিঅৰিটি পৰ্চন মানৰ ৰ পিলা মানে নিয়ৰেষ্ট আপোনালোকৰ যিমানে অঁ সেই নিকটটো নিশ্চিত চেয়াৰ কৰোঁ তো এই আজিৰ ছোটি আপডেট যোন ৰেজ্ৰেছন অফিচ তৰফৰ আছিল নিযুক্তি নিশ্চিত আপোনালোকে গোটেই ভেলেবুল কণ্টেক্ট হৈ থাকিব আৰু আপোনালোকে কিছু ন কিছু ভেকেন্সী প্ৰতিদিন যিহেতু আছিল যাওঁ প্ৰথমে আপোনাৰ জানিব লাগি চেনেলটো আপোনাৰ মানে ফ'ল' কৰিব দৰকাৰ সিসক্ৰাইব কৰি বেল আইকনক প্ৰেছ কৰি ৰখি থাকোঁ